সকলকে নমস্কাৰ আৰু স্বাগতম জনাইছোঁ। আজি কাগজৰ সহায়ত এই সহজ পৰিমূল্য কেনেকৈ বনোৱা হয় সেইটো দেখুৱাম। গতিকে বিশেষ ধৰণে কৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। পদুমফুল বনাবৰ বাবে আমি দুখন কাগজ লাগিব, এখন সেউজীয়া ৰঙৰ আৰু এখন গোলপীয়া। নাৰ বগা হ'লেও কোনো কথা নাই। এই দুখন কাগজ আমি এই গোলপীয়াখনৰে পদুমফুলটো বনাম আৰু এই সেউজীয়া ৰঙটো কাগজেৰে আমি ঠাৰিডাল বনাব পাৰিম। এতিয়া আমি সেউজীয়া কাগজখন আটাৰে চলোঁ আৰু এইখনৰ পৰা আমি এতিয়া পদুমফুলটো বনাম। এই কাগজখনত আমি বৰ্গ বনাব লাগে। এইটো প্ৰায় বৰ্গ হৈ আছে, বৰ্গ মানে বা স্কুৱেৰ। এইটো এনেকৈ এই কোণটো এনেকৈ ভাঁজ কৰি নি এইটো ইয়াত লগাব লাগিব। তাৰপিছত এই কোণটোৰ পৰা এইডাল চিধা ৰাখি এনেকৈ এইটো জাপি দিলে যিমানখিনি ওলাই থাকে সেইখিনি কাটি দিব লাগিব। অৰ্থাৎ সেইটোৱে হ'ব বৰ্গ নাইবা স্কুৱেৰ। গতিকে আমাৰ এইখিনি বেছি হৈছে, এই বেছি হোৱাখিনি এইফালে ওলাই যাব এনেকৈ জাপি দিব পাৰোঁ। দেখা দিছোঁ মই আকৌ বেছি হোৱাখিনি এনেকৈ জাপি দিব লাগিব। ইয়াৰ পিছত এনেকৈ ভালকৈ জাপি দিয়াৰ পিছত এই চিনে চিনে এইটো কাটি দিব লাগিব। কাটি নাইবা চিৰি দিলেই হ'ব, কাটি দিলে বেছি ভাল হ'ব, সমান হ'ব। এইটো হৈ গ'ল, এইটো কাটি উলিয়াই দিলোঁ যে নালাগে। এইটো বৰ্গ হৈ গ'ল, এইটো গম পাইছে, দেখা পাইছে চাৰিওফালে সমান আছে। এইটোৰ পৰা এতিয়া পদুমফুল হ'ব। এইবাৰ এনেকৈতো দিয়া আছেই, আকৌ এবাৰ দি চাইছোঁ, তুলি লৈ আকৌ এবাৰ এইফালে এইটো কোণা জাপি দিয়া আছিলে, এবাৰ এইটো কোণা এনেকৈ জাপি দিছোঁ। এই কোণটো এই কোণটোত লগাই দি সমান কৰি ধৰি এইটো জাপি লৈ আমি এনেকৈ আকৌ এইটোত এইটো জাপি দিলোঁ। মুখামুখিকৈ এইটোতে জাপি দিয়া হ'ল। এইবাৰ কাগজখন ওলোটাই লৈ যিকোনো এইফালে নাইবা এইফালে এনেকৈ দিলে হ'ব, যিকোনো এফালে মাজতে এনেকৈ জাপিব লাগিব। এইটো হৈ গ'ল, মাত্ৰ তিনিটা জাপ দিছোঁ। এবাৰ এইফালে দিছোঁ, এবাৰ এইফালে দিছোঁ আৰু এইটো ওলোটাই লৈ এনেকৈ দিছোঁ, এই তিনিটা জাপ। এইটো পিছত এটা সহজ পদ্ধতি আছে যে এই যে মাজৰ এইটো বিন্দুটো আছে এই বিন্দুটোত এনেকৈ এনেকৈ দাবাই দিলে এই দুটা নিজে নিজে উঠি আহিব। মানে এনেকৈ আছিল, এনেকৈ আছিল কাগজখন এনেকৈ থকা পাছত এইটো যদি আমি এনেকৈ দাবাই দিওঁ মাজতে এনেকৈ এনেকৈ চুই দিওঁ, এইটো নিজে নিজে দুটা ছাইড উঠি আহিব, তলফালে এনেকৈ নিজে নিজে জং হৈ যাব। এইটো এইটো জংটো দেখা পাইছে, তলফালে এনেকৈ জং হৈ যাব। এই দুটা আমি উঠাই আনি এনেকৈ ধৰি লৈ এই দুটা ইয়াত লগাব লাগিব। এই দুটা এনেকৈ লগাই এনেকৈ ধৰি লৈছোঁ, এনেকৈ ধৰি লৈ এই দুটা আকৌ এনেকৈ দিছোঁ। সহজ একদম, এইটো হৈ গ'ল। আকৌ ত্ৰিভুজৰ নিচিনা দেখা হৈছে, কিন্তু মাজতে এইটো কোণ আৰু এইটো কোণ এনেকৈ সোমাই আছে, এই দুটা ভাজ এনেকৈ মাজত সোমাই আছে, দুইফালে একে। এইটো হৈ গ'ল। ইয়াৰ পিছত এই কোণটো এনেকৈ তলফালে এনেকৈ আনিব লাগিব, ইয়াৰলৈকে এনেকৈ আনি এইটো ইয়াত জাপি দিলোঁ। ঠিক তেনেদৰে এইটো এনেকৈ এইফালে ইয়াৰ সমানকৈ ইয়াত এনেকৈ জাপি দিলোঁ, আকৌ উলিটাই দিলোঁ। উলিটাই দি এইটো এনেকৈ এইটো এনেকৈ এইফালে চাৰিওফালে দিয়া হৈ গ'ল। এইটো হৈ গ'ল। ইয়াৰ পিছত এনেকৈ চাৰিটা ভাজত কাগজ ওলাইছে এনেকৈ, এক দুই তিনি চাৰি। এইবাৰ কি কৰিম, এইবাৰ এইটো এইফালে দিম, এনেকৈ আছিল নহয়, এইটোৰ পৰা এইফালে দিছোঁ। আকৌ এই যি ফাকটো আছে এইটো নোহোৱা কৰি পেলাই এইটো এনেকৈ দিছোঁ। দেখাত এইফালেও নাই এইফালেও নাই, কিন্তু মাজত সোমাই থাকিল, সেইটো এনেকৈ দিলোঁ। দি এইটো এইফালে যে দুটা ওলাই আছে এনেকৈ, এইফালে নাই কিন্তু এইফালে আছে, এইফালে নাই এইফালে নাই এইফালে নাই, কিন্তু এইফালে দুটা যেনেকৈ হৈ আছে, এই দুটা পাত হৈ থকা এই কোণটো আকৌ এই কোণটো এনেকৈ মাজলৈকে আনিব লাগিব। এই মাজৰ ৰেখাডালৰ পৰা অলপমান বাহিৰ কৰি দিব লাগিব, সম্পূৰ্ণ মাজত এনেকৈ ইয়াৰ লগত সমান নহয়, ইয়াৰ পৰা অলপমান বাহিৰ পেলাই এনেকৈ আহিব।
এই ফালে সমান থাকিব কিন্তু ঘুরি ফালে এটু ফালে অলপমান রেখা জালৰ পৰা বাহির হয়ে আহিব এনেকৈ টিপি দিলোঁ এইটো এনেকৈ ইয়াৰ পৰা রেখা জালৰ পৰা অলপমান বাহির দিছোঁ এইটো সেয়াকে কিন্তু এইফালে ঠিকে থাকিব তেনেকৈ দিলোঁ ইয়াৰ নিচিনাকৈ এইফালেও এইটোলৈকে দিব লাগিব একেই পদ্ধতি সমান জোখত এনেকৈ আকৌ জাপি দিলোঁ আৰু এইফালেও দিলোঁ এনেকৈ আগৰ তৰা সমানকৈ এটা বিন্দুত লগ লাগিব লাগে এইটো এইফালে এইফালে সেয়াকে এইটো এটা ছাইড দিলে এটা ছাইড সহজ হৈ পৰে আমি তাক সমানকৈ দিলে হৈ গ'ল এইফালে দিলোঁ এতিয়া কি কৰিম এটা ভিতৰত এটা সোমাই দিম এইবাৰ দুফালে পকৰ আছে এইফালেও আছে এইফালেও আছে কিন্তু আমি এই যিকোনো এটা ধৰি লৈ যিটো খোৱাতে ধৰিব সহজ আমি খোৱাতৰ ফালে ধৰি লৈছোঁ বা হাতৰ এইটো তেনেকৈ সোমাই দিছোঁ এই পকেটটোত এনেকৈ সোমাই দিলোঁ ভিতৰত সোমাই গ'ল এইটো ধুনীয়া খাই গ'ল আকৌ এইফালেও সেই একেই খোৱাতত ধৰি লৈছোঁ আমি বা হাতত এনেকৈ এইটো এইটো এনেকৈ ভাজ কৰি নি এনেকৈ সোমাই দিছোঁ এইটো হৈ গ'ল দুফালে সোমাই দিয়া এতিয়া এইটো বাৰু এনেকৈ থৈ দিলোঁ এইবাৰ আমি ঠাৰিটো বনাই লওঁ তাৰপিছত দেখাই আছোঁ বাকীখিনি ঠাৰিটোৰ কাৰণে ইমান ডাঙৰ কাগজ নালাগে আমাক অকণমান কাগজ হ'লে হৈ যায় গতিকে আমি ইয়াৰ পৰা ইমানখিনি কাটি উলিয়াম এইটোত একো জোখ নালাগে এইখিনি এনেকৈ থৈ লৈ আমি কাটি উলিয়াই লওঁ এইখিনি নালাগে আমাক পিছত বেলেগত কাম দিব ইয়াৰ পৰা আমি ঠাৰি বনাম একেবাৰে সহজ মাত্ৰ এটা কোণৰ পৰা এনেকৈ মেৰাই গ'লে হ'ল কিন্তু তাৰ কাৰণে আমি হাতেৰে যদি অসুবিধা হয় আমি এনেকৈ এডাল ৰিফিল ল'ব পাৰোঁ ৰিফিলডালত এনেকৈ লৈ ঘূৰাই গ'লে হ'ল এনেকৈ ঘূৰাই যাম নিজে নিজে দীঘল হৈ যাব আৰু ইয়াত আমি এটা আঠা দিব লাগিব যিকোনো এটা আঠা লৈ আহিছোঁ ইয়াতে এইটো খুলি লৈ ইয়াত অকণমান আঠা দিব লাগে কি তেনেকৈ লগাই দিব আৰু অকণমান টাইম শুকাব দিব লাগিব ইয়াত তাৰপিছত ৰিজাল্ট দেখিলে আছিল এডাল উলিয়াই দিলোঁ এইটো শুকাব দিম এতিয়া তাৰপিছত আমাৰ এই ফুলটো এতিয়া ইয়াত ফু কৰি দিব লাগিব ইয়াত মুখেৰে ফু কৰি দিলে ফুলি যাব এনেকৈ ফুৱাই দিয়াৰ পিছত এনেকৈ এটা এটাকৈ পাহি খুলি দিব লাগিব সেইটো দেখা দিছোঁ মই এটা ধৰিলোঁ এতিয়া যদি ইয়াত ধৰিব লাগিব এইটো এনেকৈ দাঙি আমি এটা এটা খুলিছোঁ ইয়াত যিটো পিঠাটো আছে ইয়াত এইটো সোমাই দিব লাগিব এনেকৈ ভৰি